সাধাৰণ চিপাহীৰ পৰা প্ৰমোচন লৈ আহিছে, ভাল কথা। আপোনাক পাৱাৰে মূৰত ধৰিছে নেকি? মোক মাতিছিলা এজনী? মই আপোনাৰ ল'ৰাক মাৰধৰ কৰিছোঁ। দেউতা, মহাশয়াক যাবলৈ কহ। দেউতাক দেউতাত কম ভাল আছিল। মই দৌৰাত ভাল কিয়? বিয়াৰ পিছতে মোৰ খং উঠলি, আপুনি কম ডাউট দিছিল। মইতো আপোনাক ধৰবাই পৰা নাছিলো, এতিয়াহে দেউৰা দেউৰীখন কমছি। কিহে দোস্তি, ৰূপে গুণে ভাল হ'লে নহ'ব, বলৱান হ'ব লাগিব। কি? অঁ, মানে তাগৰা হ'ব লাগিব, যাতে মানুহে দেখিলেই ক'ব পাৰে কোনোবা পালোৱানৰ জীয়ে। এই মই উপাৰ কাণত থৈছো, জীৱনত মই আৰু আপোনাক একো কাম নাযাছো। থেংক ইউ, থেংক ইউ ভেৰি মাচ। আপুনি দেখোন কি হল, তোমাৰচোন খা খবৰে নাই? মই গোটেই লাজতে মুখ চুখ খুলিলাব নোৱাৰিছো জানেনা, আপুনিহে অকল লাজ চাজ পোৱা নাই। মোৰ লাজ নাই, তোমাৰ লাজ? ঐ তা হেল্ল, এইবোৰ তুমি কি বলকি আছা? হৰমায়ে আপোনাক শাৰীৰিক মানসিকভাৱে নিৰ্যাতন চলালে হওক, সেই নিৰ্যাতন সহ্য কৰি আপোনাৰ যি মৌনতা অৱলম্বন, তাৰ বাবে মই লজ্জিত। হেল্ল ৰীতা, কোনো হৰমায়ে মোক শাৰীৰিক মানসিক নিৰ্যাতন চলোৱা নাই হওক। হে, আপুনি চিকাৰ নকৰে লাজতে, সেইটোৱে বিৰত ডাঙৰ প্ৰব্লেম। একবাৰ মাত্ৰ স্বীকাৰ কৰি আমাৰ আয়োগক গেলি এখন লেখা দিয়ক, তাৰ পাছত দেখিব এই ৰীতিয়া ৰাজবংশীয় বহি থকা ভকত নহয়, প্ৰবল আন্দোলনত কটলাগুচি গাঁও কপাই তুলিম। হয় নেকি? অনুগ্ৰহ কৰি মাত্ৰ এবাৰ স্বীকাৰ কৰিলেই হ'ল। তাৰ ব্যৱস্থা কৰি আছো ৰবা। কি? দেউতা আৰু খুৰীদেহনো ছোৱালী চাবলৈ যাব। ছোৱালী বোলে তাগৰা, মানে শক্তিশালী, শুনামত আহে দেই। যদি ঠিক হৈ যায় সাতদিনৰ ভিতৰত বিয়া, তাৰপিছত হৰমায়ৰ মূৰটো পাক মাৰি ধৰি ছিঙি পেলাম। কি ক'লা? দেউতা আৰু খুৰীদেৱে ছোৱালী চাবলৈ যাব, যাব মানে ইতিমধ্যে গ'লে চাগে। তাৰপিছত হৰমায়া কোন ক'ৰ? ছোৱালী চাবলৈ যায় নে? চাব আকৌ, কইনা বাহি বিচনাতে থাকিব। যিখনহে ওপৰ ওপৰি হৈছে নহয়, সোনকালে নগলে নহব নহয়। আপোনালোকে গৈ পোৱাৰ পিছত কইনা খোৱা পৰা উঠিব, মুখ হাত ধুব, চাহ খাব, তাৰপিছত আকৌ গা পা ধুব, সাজোন কাচোন কৰিব, এইবোৰ কৰোঁতে আপোনালোকে দুঘণ্টা মানে এনেই বহি থাকিব লাগিব। সেইটো আমিও জানো। এই কোনকি বাইজনী ওপৰা ওপৰি কৰিছে নহয়, কোনকি বাই পোৱাৰ আগে আগে আমি পাবগে লাগিব। ইমান ওপৰা ওপৰি কোনো কইনা কিয় চাব লাগে? ঐ, শুই শুই লেকচাৰ মাৰি থাকিব নালাগে, বুজিছ? চাহ এটা অকণমান বনা যদি বনা, নহ'লেও নাই। এহ, এখেতৰ পৰা ওলোৱা হ'ল। ৰ'ব ৰ'ব, বনাই আছো। আপনি যে বহু লেধাম, সেইটো কথা পেহীও জানে। মইহে লেধাম হলো? সঁচা কথা, আপনি বহু লেধাম। বৰেৰ পাই পাই মোক মাথা গৰম হোৱা কথা নকবি দে। ইখান ঘৰত বিয়া হৈ অহাৰ পিছত পিতেৰে মিস্ত্ৰী কামৰ লগতে নাওমান খেতি বাতিও কৰিছিল। আধা ৰাতি দিয়ে পণ্টা ফাটেদি কল খুৱাই ফেলে পিতেৰাক পথৰক পঠাই দিছিলো। তাৰপিছত গা পা ধুই উঠি আৰু জলপান লৈ যাওঁ। পথৰৰ পৰা অহাৰ আগে আগে ও মই ভাতৰ জাল মাৰো, তাৰ মাজতে আৰু কাপোৰ বওঁ। ইটা শুনেই গাঁৱৰ মানুহ চবে জানে যা। হেগলা আগৰ কথা মই নাজনো, ইটা কিন্তু আপুনি বহু লেধাম। ইটা বয়স হ'ল, হেগলা দিনো নাই। অ, আপোনাৰ হৈছেনে? যা কণী অল হৈছি বুলি কণি। আপুনি কি হৈছে নুমাই, তই অলয়ে নাই।
আমাতকে তাহু রেবতী বউ আহ আগতে যাইব বউ ও গা ধুইছা না হা ভরে বিধি তোর গাত পানিয়ে পড়া নাই দে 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 ধু সোনকালে ধু তুই আজি কি করা ভগবানে জানি এ মই চকতে আছো তুই চকক লগে আইভি দে দে দেরি নকরবি ইমেন লেধা মেইছিনো তো মই বুড়া মানুহ হৈ অল্লু ৰবি কক য কইনা চাবা যাওঁ ৰ ৰেবতী বৌ আহোঁ গেল হেন পাওঁ তুমিও কইনা চাবা যাবা যাবা ওলছো ও ভোলা দাদা তো জেঠি তুমি সুতিয়া মাষ্টাৰৰ পিতাক তিনিও যাবা চিনো আৰু মই যাম আমি চাইৰ যাম অ চিনো বৌ আৰু তোমাৰ লগ কিয় লাগি কি কি অ লগ লাগিলে সুতিয়া মাষ্টাৰৰ কইনা চাবা চিনো বৌ আৰু কিয় যায় সেই কথাটোহে বুজি নাপলো কি হ সুতিয়া মাষ্টাৰৰ কইনা চাবা যায় তে নিজৰ দেউৰাকটো বুঢ়াই গালাটা কইনা বিচাৰি উলিয়াব পাৰা নাই এই বিজুৰাটো বয়সে গুচি গেল ইতা আৰু সুতীয়া মাষ্টাৰক গেলি কইনা চাবা যায় নহয় এ ৰেবতী বৌ আৰু সুতীয়া মাষ্টাৰৰ বাপেক যাব চিনু আৰু মই যাম চিনু আৰু মই বিজুক লগি চাম আৰু ৰেবতী বৌ আৰু সুতীয়া মাষ্টাৰৰ বাপেকে সুতীয়া মাষ্টাৰক লগি চাব আপি যাক পচন্দ কৰে অ দগিৰি এটা আপি চাবা ৰেবতী বৌ আহো উপৰা উপৰি কৰি আছে জানা না মই চাওঁ বিজুক লগি তাহো চাই সুতীয়া মাষ্টাৰক লগি গাঁৱৰ এটা চলি বিয়াই অ নাই কিহৰ উপৰা উপৰি কৰিব লাগে হবি তুমি এটা কাম কৰা তুমি আগিয়ে যাও যাই ফালে ডাইৰেক্ট পাকঘৰক গেলি যাবা যাই মাকৰ আগত কবা এই সুতীয়া মাষ্টাৰটো স্বভাৱ ভাল নহয় যাও পতকে যাও তাকে কৰিম যাও অ খৰু গলি নেকি খোৱাইদেউ কিহে দাদা এই খোৱাইদেউ কেতবাই গেল চাহ কাপ খাম বুলি কৈছে ইয়ে চাহ খাব যাক পেহি জ দেখা পাই উমা আৰু খুৰাও বেগা বাগিকে গেল চাহ কাপ নোখোৱাকে গল নহয় কইনা চাবা গেইছি তাতে খাব দক কৰা চাহ কাপ কি কৰো এতিয়া খোৱা মানুহ নাই যদি ফেলে দক উপায়টো নাই আৰ আপুনিয়ে খাওক নহলে কলি খাব পাৰো নকলিনো মই কিয় খাম গলো দিয়ক খাওক থাংকু চামটো খাওঁ দক আমাৰি ও নামান আগতে এলি খাবাই পাৰিলা কৈ কি ইয়ে চাহ হে নাখাওঁ নাখাওঁ এমানটো আহিছোঁহে বাৰু হেৰি দেউতাহঁত গ'লে নেকি তা নাই কিজানি কইনাৰ ঘৰে পালাক গ'লেনে বাইদেউহঁতে বাহি বিচনাতে কইনা চাব চাক দক ও পেট কাগে যাই পাবা লাগে হে ও নলি গোটাই পেহি আৰু চিনু বৌ ও আগে যাই ফেলে বিজু দাদাক গেলি চাব কি বিজুক গেলে আগে চাব অ আমাৰ মা আৰু খুৰা পেহি আৰু চিনু বৌ ও গোটাই চাৰু আগ থাকে কইনা চাবা গৈছি পৰ হল দুটা এটা আপুনি আৰু এটা হল বিজু দাদা ইটা কাৰ কপালত বা কইনা আছে সেইটো ভগৱানেহে জানব এ ঈশ্বৰ এইবোৰ মই কি শুনিছোঁ চাকৰিটো ফালৰ পৰা এডভান্টেজ তোৰে আছে দে ঐ বিয়াৰ কাৰণে সাজু হোৱাহে কথা আইচি কহ এইনো কি কৰে আ চিনু না কাটি ইমে দেৰি কৰে এই বেলা দীপৰ হৈ ইটা এই সুতীয়া মাষ্টৰৰ বাপেকে আৰু ৰেবতী বৌ যাই ইটা কইনা ঠিক কৰি আহিব ৰেবতী বৌ ভাল কৰা নাই কিন্তু এইটো মৰণ নহয় গাড়ী এখনো দেখা দেখি নাই বৌ কিন্তু ভাল কৰা নাই দেই কিহৰ উপৰা উপৰি কৰিব লাগে কিতেনো আইফুৱে নাক কাটি আপোনালোকে যিমানে যুক্তি নেদক কিয়া এই উপৰা উপৰি কৰাটো কিন্তু ভাল কথা হোৱা নাই ঐ তাহেলো এইবোৰ কাণ্ড মই একেবাৰে গম নাপাওঁ গম পোৱা হ'লে মই দেউতাক মানা কৰিলোহেঁতেন এখেতে সঁচাই গম নাপ জানো মই কিন্তু ৰাতিতে গম পাওঁ এখেতে যদি ৰাতিতে গম পায় আপুনি কিয় গম নাপব সঁচাকৈ গম নাপাওঁ এইটো বঢ়িয়া কথা হৈছে না আপুনি কওকচোন বেয়া কথা হৈছে বিজুটা ভাল চলি তাতে আৰু বাপ মৈৰা চলি এহ এনে কৰিব নালগিছিল এতিয়াও এটা কাম কৰিব পাৰে কিন্তু কি আপোনাৰ চাকৰি আছে না ও বিজুদাক কইনা নেদি আপোনাক যে দিব সেইটো খাটা ইটা কাইদা কৰি আপুনি কইনাটো পচন্দ নহয় বুলি ক'ব মোৰ পচন্দ হ'লে মই কিয় অপচন্দ হোৱা বুলি ক'ম মোৰ কথা হ'ল মোৰ তাগ্ৰা ছোৱালী হ'লে হ'ল মই বিয়া যে কৰাম খাটাং মোৰ মূল কথাটো হ'ল হৰমায়াক গবা মাৰি ধৰা ছোৱালী হ'ব লাগে পাপা ৰে আপোনাক বুজি একো লাভ নাই
মানু এনকে কইনার নামত কেসে ঠগুন পড়া দিবা নালগে তাই আলোবো এ আপনি কিন্তু হাক দিবা লাগছি কিয়া আসুতিয়া মাস্টারৰ কইনা সাবা যাও সেপ্তাত দু মোৰ কথা তো কোনবা শুনবাও লাগবো লজ্জা থিৰণত কৰা কথা হৈছে অ কি কি অবলি কলা লাজ লাগা কথা হৈছে এটা কইনা দুটাকে বৰৰ ওপৰা উপৰি ইস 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 আকো লাজৰ কথা নহয় ৰবা কেনাই দিন পছি আপি বিচৰি নাপ হে দৰি মাস্তা দাদা আৰু বিজু দাদা আপি বিচৰি পাও নাই দু ভালাপি বুলি চাবা গৈছে ইটা যাৰ কপালত আছে কিয়ে বাবু চাকরি করা হিসাবে সুতিয়া মাস্টারকে দিব খাতাং হাজারক চাকরির জোর বেশি তো খানায় ন হবাও পারে রবাসুন ও আজিকালি বহু আপি চাকরি থাকা আপা পালেও অশ্রু তো তাতে বিয়া বা খুঁজে সেই হিসাবে দাদার ঘরটো বহু দূর বিজু দাদার লগতে হবা লাগে বিজু দাদার লগত হলি তো বাঁচিয়ে গেল এ প্রভু চকু মেলি দা আহি পাও নাই হে এই ৰেৱতী বৌ আৰু চুতীয়া মাষ্টৰৰ বাপেকে কইনা ঠিক কৰিব ঠিক কৰক দা অ ভাই তুমি ফাটে দিলি হল কি কলা শুনা ঠিক কৰক দা অ ময়ো যাম মোৰ লগত তুমিও ওলবা মই কম যায় অ চুতীয়া মাষ্টাৰে মোৰ ভাগিন ছোৱালীটোক বিয়া কৰাম বুলি নকৰিলা এনেকে কম অ শৰ্মাই ইয়াক ঠগ বুলি ক'ব পাৰিম নহব অ বঢ়িয়া হ'ব বঢ়িয়া হ'ব পাৰিবা অ শৰ্মাই নহয় একলা আৰু চাৰিটা পাঁচটা আপিৰ নাম ক'ব লাগিব সেনকে কয় মুঠতে হাতে দিবা লাগে ফল ভাল ৰীতাৰ প্ৰব্লেমটো ক'ত কওকচোন ৰীতাৰ মতে বোলে বয়া কাম হৈছে ৰীতাই আমাৰ বৰলাক বহুত ভাল পায় তাই এতিয়া লিষ্টৰ পৰা ছিলেক্টেড কইনাজনীৰ নামটো বাদ দি তাইৰ নামটো ভৰাবলৈ চেষ্টা কৰি আছে মই তাইক নাজানো দেখিছি তাৰ কামটো হে মই চব জানো কাৰ ধান্দা ক'ত মোৰ আৰু বুজিবলৈ একো বাকী নাই এ দাদাক নহ'লে বেলেগত কইনা চইনা চাওঁ কাম বাদ দিবা দক আমাৰ দেখোন তেওঁ ওচৰতে আছে এ ক'তনো ওচৰতে আছে আমি দেখোন বিচাৰিয়ে নাপাওঁ কিনো কথা কৈহে আমাৰ ইচ্ছা নাই ৰীতাক বিয়া কৰে ঠলি লেথাই শেষ মই কিবা বয়া ক'লো দাদা বৰলা শনি লগা বস্তু একো নহব তাৰ জীৱনত জীৱনৰ এইটো বৰ স্পৰ্শকাতৰ সময় বুজা কোনটো সময়হে আজি দিনটোৱে ধৰাচোন দেউতা গৈছে খুইদেউ গৈছে কইনা চাবলৈ মোৰ মনটোত এক অবুজ উৎকণ্ঠা সঁচা কথা ক'লো দেউতাৰ পচন্দ হ'ব খুইদেউৰো পচন্দ হ'ব অ শিৱসাগৰত ঘৰ বুলি জানিলি আপোনাৰ তাতে বিয়া নেদবাও পাৰে ৰবচোন আজিকালিৰ আপিগেলাৰ মায়াক পিতাকে বৰৰ চাকৰি থকা নাথকাতকে বৰৰ ঘৰ কিমান ওচৰত কিমান দূৰত সেইটোৱে চাই দকচোন মোৰতো চাকৰি ইয়াতে হলিও যে ঘৰ শিৱসাগৰত ইমান দূৰত এ ৰা শিৱসাগৰ তুমি দূৰ বুলি কোৱা অ বহুত দূৰ আগে দিনৰ মানুহৰ কাৰণেতো সেইগিলা জেগা হাবিলংকা আছিল সেইবোৰ কথা বাদ দিয়া সেইবোৰ বাৰু চল হ'ব মাক বাপেকে ছোৱালী দিবলৈ মান্তি হ'ল ছোৱালীৰো পচন্দ হ'ল মইতো সিদ্ধান্ত এটা জনাব লাগিব আপুনিতো ঠেং দাঙিয়ে আছে ৰ'ব বিয়া কৰিব গেলি কৰাম দিয়া মা দেউতাৰো অকণমান অশান্তি হৈছে সেইকাৰণে ক'লো এয়া জীৱনৰ বৰ স্পৰ্শকাতৰ সময় এই সেইবোৰ কথাকে ৰোমন্থন কৰি ইয়াতে বহিয়ে আছো আৰু কি বা ৰোমন্থন কৰিলা অতীত জীৱনত লগ পোৱা ৰূপালী জোনালী সোণালীহঁতৰ কথা মনলৈ আহি আছে ৱেলো হৰমায়াৰ কথা হৰমায়াৰ কথা হৰমায়াৰ কথাটো মনত পৰিবই দিয়াচোন হয় দাক মনত পৰবই দাক আপোনাৰ যি ইমান সময় ধৰি গোটাই আপি গেলাৰ কথা মনত পৰি আছে একদিন তুমি বিয়া পাতপাক গেলি মোকো আপুনি চাইছিল মোৰ কথা তোমাৰ কথা তোমাৰ কথা কিয় ভাবি তুমিতো মোৰ বান্ধৱী বহাচোন দেই
এনে অখত বস্তু মই জীবনত দেখা নাই। এনে অখত কা কথা কৈছে হে? কার কথা কম আৰু? হে মালতীৰ কথা কৈছো। নাহা যদি নাহু বুলি কৈ যা, হেতু হে কথা। একেডাল কথাকে পেঙেনিয়া নাথাকিবা হে। কামৰ পৰা ৰৈ দিয়া, বাদ দিয়া হে সবক। হা, কামৰ পৰা হেনকে বাদ দিবা নৰু ৰবচোন। কিয় নৰা? দুটা হে মানুহ। মই বিহেলা মানুহ হৈ না। আপনি কথাটো জানিও কিউ নাই জনে হে? জানো ও মই। কি জানে? তুমি যে বিহেলা। জানে যদি কাম কৰা মানুহ বাদ দিয়াৰ কথা কিউ ভাবছি হে? ইমান অশান্তি সহ্য কৰি থাকাতকে হৰা বাদ দিয়াই ভাল। কাম কৰা মানুহ বাদ দিলি মই চলবা নৰু হে। হৰা সব ডিসপোজাল ইউজ কৰিব লাগিব বুঝা। কি বস্তু? এতৰি কাহি গ্লাস বাটি এবোৰ প্লাষ্টিকৰ লৈ আহিলো, ইউজ কৰিলো পেলাই দিলো। হৈ অঁ চে, তাতো অসুবিধা আছে নহয়। কি অসুবিধা হে? আজিকালি প্লাষ্টিকৰ ঠোঙা গ্লাস এইবোৰ পালেই 500 টকা ফাইন। হৈ অঁ 500 টকা ফাইনটো বাদ দিয়াচোন, নিজৰ দায়িত্ববোধৰ কথা আছে নহয়। সচেতন নাগৰিক হিচাপে পৰিৱেশ প্ৰদূষণ কৰা এইবিলাকে কি কৰা যায়। হৰা পাই গ'লো, মাটিৰ গ্লাচ বিচাৰি খুচৰি হ'লেও মই আনিম, কলপাত মই কাটিম, হ'ব? সেইটো হলাক ৰ'ব, কেৰাহী আৰু কুকাৰ অ এই দুটাহে মানুহ বৈশ্যৰ দোকানত খাই আহিম। গেষ্টিকৰ বাহা হ'ব, তাতকে মালতীক মাতি আনকে। ই মালতীক মাতি আন, মই বৌ মাতি পেলাই যাব ন। বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায়, পচন্দ লাগি যায়। বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই।